हेलो फ्रेंड्स केने आछे आपनालोक संजीव ब्लगर अन्य एटा भिडिओ लै स्वागतम जानाइछो। आजि बहुत डांगर सपन एटा पूरा हबले गई आछे कारण मोर कारणे बहुत डांगर बुलिये कब लागिब। आजि आमार नतुनके घरर खुटा पुटा होइछे, तार पिछते एया खुटा पुटिबले आयोजन करिले आरु भकतो आहि पालेहि। जीवनत किछुमान भबा सपन बिलाक पूरा हले मनटो खूब बेसि भाल लागे, नहय जानो? বহুত কষ্ট কৰি পেলানি ইমানকণ কৰিবলৈ আগবাঢ়িছোঁ আৰু, কাৰণ কষ্ট কৰি পেলানি কিবা এটা কৰিব পৰাটো বহুত ডাঙৰ কথা। মোৰ মানুহজনে বহুত বেছি কষ্ট কৰিছিলে, সেইবাবে মনে বিচৰা মতে আজি ঘৰখনৰ কাৰণে খুটা ভাগ পুতিছোঁ আৰু। আৰু আমাৰ ইয়াত এনেকৈ খুটা স্থাপন কৰে প্ৰথম ভাগ যেতিয়া কৰে, আপোনালোকৰ ফালে কেনেকৈ কৰে জনাবচোন। ইয়াত ভকত কেইবাকেইজনো আহিলে বাৰু, তাতে আজি মানে বিহু আছিলে, বিহু থকাৰ কাৰণে নামঘৰলৈও ভকত আহিছে। তাৰপিছতে আমাক সময় দিয়া হৈছিলে কাৰণে সময়মতে আহি ভকত যেনিবা আহি পালেহি। তাৰপৰা আপোনালোকৰ সেইফালে কেনেকৈ আয়োজন কৰে মোক জনাবচোন, কি কি দিয়ে খুটা পুতিলে। আমাৰ ইয়াত যি দিবলৈ কৈছে সেয়া দিছোঁ বাৰু, যেনে পঞ্চৰত্ন দিবলৈ ক'লে আৰু কিছুমান বস্তু দিছিলে আৰু। ভগৱানক সাক্ষী কৰি পেলানি আৰু তেওঁৰ নামতে খুটা ভাগ পুতিছোঁ। আপোনালোকেও আশীৰ্বাদ কৰিব যাতে সকলোখিনি কাম সুকলমে হৈ যায়। আৰু আপোনালোকৰ আশীৰ্বাদৰ অবিহনেতো একো নাই, আপোনালোকে আশীৰ্বাদ কৰিলেতো সকলো হ'ব। তাৰপিছতে এয়া নাৰিকলটো ভাঙি ইয়াত আনি দিলে, বাকী আৰু চাই থাকোকচোন কি কি কৰিলোঁ। এয়া মা, মায়ে আমাৰ এওঁ প্ৰথমতে দি লৈছে। মায়ে কৈছে তুমি প্ৰথমতে দিয়া, তাৰপিছতে মায়ে দিব। তাৰপৰা ইমান বতৰ মানে এইকেইদিন ডাৱৰীয়া হৈ থকাৰ কাৰণে গাঁতটো খন্দাৰ পাছতো পানী পূৰা ভৰ্তি, গম পাইনে? পানীখিনি টুকি দিয়া পাছতো কিন্তু পানী ওলাই আছিলে। আমাৰ এইফালে এইডোখৰ মানে পথাৰৰ জেগা, পথাৰৰ ভেটিৰ কাৰণে পানীটো মানে থাকি যায়, সেইটো কাৰণে আছে আৰু। এজন মোৰ বত্তা হয়, তাৰপিছতে বাকীসকলে সকলোৱে এনেকৈ দিলে আৰু। দিয়াৰ পাছত মই গুচি গ'লোঁ ঘৰলৈ। মই আহি বস্তু এটা আনিবলৈ গ'লোঁ কাৰণে মই অকণমান দিয়া দেৰি হ'ল, তাৰপিছতে আহি পালোঁ। গৰমত কৈছোঁ কি আৰু, একদম অৱস্থা বেয়া হৈ গৈছে। পথাৰ গছ গছনিবোৰ বৰ বেছি এটা ডাঙৰ হোৱা নাই, সেইটো কাৰণে মই আহি পেলানি এতিয়াহে দিছোঁ, মানে অৱস্থা বেয়া হৈ গৈছে, ইমানেই বেছি গৰম। আৰু এইকেইদিনে টোপনি ক্ষতিও হৈ আছিলে, এনেকৈয়ে তেওঁকে সাক্ষী কৰি পেলানি কৰিলোঁ আৰু। বাকী ভকতসকলক খাবলৈ আয়োজন কৰি দিলোঁ, কাৰণ তেওঁলোকে আকৌ নামঘৰলৈ যাবগৈ লাগিব, সেইটো কাৰণে পটাপট আৰু যিকেইজনে দিবলৈ আছিলে দিলে। দিয়াৰ পাছত মই বোলো পটককণে ভকতকেইজনৰ কাৰণে চাহকণ আয়োজন কৰি পেলাই দিলোঁ। লগতে ৰাতিয়ে মগুকেইটা তিয়াই থৈছিলোঁ গজালি ওলাবলৈ, এয়া অকণ অকণ ওলাইছে আৰু। লগতে চাউল কেইটামানো তিয়াই থৈছিলোঁ, আকৌ এয়া পায়সৰ কাৰণে বস্তুখিনি যোগাৰ কৰি থোৱাহে থাকিলে। এতিয়া মই লগালগ আকৌ পায়সকণ বনাই লৈছোঁ, কাৰণ কেলৈ কি গধূলি হ'বই, ল'ৰা ছোৱালী আহিব, তাৰপৰা তেওঁলোককো খাবলৈ দিব লাগিব কাৰণে মই বস্তুবোৰ চব কাটি কুটি চব ৰেডি কৰি লৈছোঁ। তাৰ লগালগ পিঠাগুড়ি কেইটামান মিক্সিতে খুন্দি ল'লোঁ। বিহু বুলি আৰু পিঠা কেইটামান নবনালেও বেয়া লাগে। তাৰপৰা নাৰিকল বহুত ধুনীয়াকৈ কাটি মেলি যোগাৰ কৰি ল'লোঁ, এয়া সন্ধিয়া হ'লেই। তাৰপিছতে চাকি গছ বোলো তুলসী তলত জ্বলাই থৈ আহোঁ, তাৰপৰা আগফালেও জ্বলালোঁ।
সকলোৰে মঙ্গল কামনা কৰি পেলাইনি প্ৰথম চাকিগত জ্বলাই ভগৱানক ভাবিছোঁ। তাৰপিছত এয়া ল'ৰা ছোৱালী আহি পালেহিয়ে, আৰু সৰু সৰু ল'ৰা ছোৱালী দেখি পেলাইনি মনটো খুব ভাল লাগে। তেওঁলোকে ল'ৰা ছোৱালীখিনিক ধুনীয়াকৈ খুৱাই বোৱাই তাৰপিছতে আকৌ মোৰ বনাবলৈ গ'লোঁগৈ। বনোৱাত আজি নিৰামিষ খানাকৈ বনালোঁ। তেওঁ এতিয়া চবেই ভেজ নাখায়, নন ভেজ খাম বুলি ক'লে ডিমৰ তৰকাৰী এখনো লগতে বনাই দিলোঁ। আৰু ভিডিঅ'টো চাই কেনে পালে জনাব। সকলোকে কাতি বিহু শুভেচ্ছা থাকিল, আৰু যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰি দিব।